ক'বলৈ গ'লে আমাৰ এইকেইটা এই ছমাহ দিনটো এনে যেন পাৰ কৰিলোঁ, যথেষ্ট উৎফুল্লিতভাৱে। এই আজিৰ পৰা কিছু বেয়াও লাগিছে, শেষ হৈ গৈছে। পৰ্যটকৰ যথেষ্ট সঁহাৰি আছে, আমি তেওঁলোকৰ পৰা এইবাৰ ধুনীয়া সঁহাৰি পাইছোঁ। তেওঁলোকে যথেষ্টখিনি আমাৰ কথামতে চলি ধুনীয়াকৈ, তেওঁলোকে ধৰক ফাৰ্ষ্ট ট্ৰিপ দিলে, ছেকেণ্ড ট্ৰিপ দিলে, সিহঁতৰ কোনো আপত্তি নাই, তেনেকৈ ধুনীয়াকৈ আমাক পৰিচালনা কৰাত তেওঁলোকে সহায় কৰি গৈছে। পৰ্যটকসকলে আমাৰ এলিফেণ্ট ছাফাৰী গ্ৰুপৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয়, আজি আমি কেম্পত ৰাখি তেওঁলোকক ভালকৈ খুৱাই বুৱাই কাইলৈ ৰাতিপুৱা বিদায় দিম। পুনৰ বৰ্ষ নৱেম্বৰ ফাৰ্ষ্ট উইকত আমাৰ এলিফেণ্ট ছাফাৰীটো আৰম্ভ হয়। পুনৰ বৰ্ষৰ কাৰণে আমি আকৌ পুনৰাই হাতীবিলাক ঘূৰাই আনিম। 1 নৱেম্বৰৰ পৰা হাতী ছাফাৰী খুলিছিলে, ছমাহ চলিলে, 30 এপ্ৰিলত বন্ধ হ'ল আৰু যথেষ্ট পৰ্যটক হৈছে। আজিৰ পৰা অলপ বেয়া লাগিছে আৰু, ধৰক আজিৰ পৰা গোটেই হাতীখিনি গুচি যাব, 500 পৰিয়াল ইয়াত ইনভল্ভ হৈ আছে। আপোনাৰ কাম কৰা হাতীৰ মাউণ্টৰ পৰা যোগালীৰ পৰা ধৰি কল বেপাৰীলৈকে আৰু আমাৰো ঘৰৰ ফেমিলি আৰু বহুতখিনি ইয়াত ওচৰে পাঁজৰে কিছুমানে ঘৰ ভাড়া দি চলে, হাতী মাউণ্টবিলাক ঘৰ ভাড়াত থাকে, সেইবিলাকৰ এতিয়া চব আজি যাবগৈ আৰু, আজিৰ পৰা কামানি নাই আৰু। বহুত আচ্ছা লাগা লাষ্ট ছাফাৰী, হম লোক চব বম্বে মহাৰাষ্ট্ৰ চে আয়ে আৰু ই হম লোক কা পুৰা গ্ৰুপ হে और बहुत ही अच्छा रिस्पांस था सब इधर। प्रशासन भी एकदम कोऑपरेटिव था, हम लोग को सब गाइड किया और अंदर हम लोग को एलिफेंट सफारी में हम लोग को गेंडा दिखा, डियर दिखा, बारासिंगा दिखा, वो भैंसा दिखा पानी वाला, और मतलब सब अच्छा, नीट एंड क्लीन, क्लीनलीनेस भी अच्छा फॉलो किया है और सर्विस भी अच्छा है। हम लोगों को वो टीवी मोदी जी आए उसके बाद थोड़ा उधर का हम लोग ने रिसर्च किया और फिर हम लोग ये बार बच्चे लोगों के साथ ट्रिप इधर प्लान किया।